ঢেকিয়াজুলির বারো বছরীয় তিলেশ্বরী বৰুৱা কনকলতাৰ দৰে ব্ৰিটিছৰ গুলি বুকু পাতি লৈছিল তিলেশ্বৰীয়ে। ভাৰতৰ স্বাধীনতা আন্দোলনৰ সৰ্বকনিষ্ঠ শ্বহীদ তিলেশ্বৰী আজিও ৰাষ্ট্ৰৰ স্বীকৃতি নাপালে তিলেশ্বৰীয়ে। আজি শ্বহীদ দিৱসৰ দিনটোত বীৰাংগনা কনকলতা বৰুৱা বীৰ মুকুণ্ড কাকতিৰ লগতে সমগ্ৰ ৰাজ্যবাসীয়ে শ্ৰদ্ধাৰে স্মৰণ কৰিছে তিলেশ্বৰী বৰুৱাৰ ত্যাগ, আত্মবলিদান আৰু দেশপ্ৰেমৰ বিৰল গাথা। 1942 চনৰ আজিৰ দিনটোতে ঢেকিয়াজুলি থানাত তিৰংগা উৰুৱাবলৈ অহাৰ সময়তে ব্ৰিটিছ বাহিনীৰ দুটাকৈ গুলীয়ে কাঢ়ি নিছিল কণমানি তিলেশ্বৰীৰ প্ৰাণ। তিলেশ্বৰীৰ লগতে 20 ছেপ্টেম্বৰৰ দিনটোত ঢেকিয়াজুলিত শ্বহীদ হৈছিল ভাৰতৰ স্বাধীনতা আন্দোলনৰ 11গৰাকী সেনানী, শ্বহীদ হৈছিল এগৰাকী সন্ন্যাসীও। 20 ছেপ্টেম্বৰ কো ঢেকিয়াজুলি পুলিচ থানা মে তিৰংগা চৰাণে কা জো ব্যৱস্থা কিয়া গিয়া থা উসমে হাজাৰো লোক চাৰো তৰফে গাঁও চে আয়ে থে। উনমে সে এক ছোটি সি 12 সাল কে উমর কি এক লড়কি তিলেশ্বৰী বৰুৱা থি, জিনোনে ইস দেশ কে লিয়ে, জিসকে স্বাধীনতা কে লিয়ে, জিসকে আজাদী কে লিয়ে উনহোনে আপনা ছাতি পর ব্রিটিশ পুলিশ কে 2 বুলেট উনহোনে দিয়া থা ইস দেশ কে লিয়ে শহীদ হুয়ে থা। কিন্তু দুখৰ বিষয় যে আজিও ভাৰতৰ ইতিহাসে ঢুকি নাপালে 12 বছৰতে দেশপ্ৰেমৰ বিৰল দৃষ্টান্ত প্ৰদৰ্শনেৰে আত্মবলিদান দিয়া কণমানি তিলেশ্বৰী বৰুৱাক। স্বাধীনতাৰ 70 বছৰ পিছতো নেপথ্যত তিলেশ্বৰী, ভাৰতৰ কোনো পাঠ্যক্ৰমত অন্তৰ্ভুক্ত নহল তিলেশ্বৰীৰ বিৰল গাথা। ভাৰত কে কোই না টেক্সট বুক মে হে, না ভাৰত চৰকাৰ কে লিখা হয় কোই হিষ্ট্ৰি মে হে, না কোই দুসৰা হিষ্টৰিয়ান নে লিখা হয় কোই এসা ইতিহাস কে কিতাব হে, জিসমে তিলেশ্বৰী বৰুৱা কা জো ত্যাগ হে, তিলেশ্বৰী বৰুৱা কা জো বলিদান হে, ও কবি লিপিবদ্ধ নাই কিয়া গিয়া হে। লেকিন ঢেকিয়াজুলি মে আজ হম লোগ হাঁ জহাঁ আজ জমা হুয়ে হে, ঢেকিয়াজুলি মে 20 সেপ্টেম্বর 1942 কো কম সে কম 15 লোগো নে শহীদ প্রাপ্তি কিয়ে থে, 15 লোগো নে আত্ম বলিদান দিয়া থা। তিলেশ্বৰীৰ প্ৰাণাহুতিৰ সেই দুঃসহ স্মৃতিৰ সাক্ষী এগৰাকী 103 বছৰীয়া মুক্তিযোদ্ধা নিতেশ্বৰ শইকীয়া। বন্ধুবিলাক আহি এটা ইয়াত আহি ইয়াত লাগি গ'লো যে তাৰপাছত দণ্ডিত আমাৰ আছিলে নদী শুনা কৃষ্ণগুৰা বৈ লৈ এনেকৈ ধৰি পেলাই উঠাই লওঁতেই তাৰপৰা পাছফালৰ পৰা আহি পেলাই আকৌ ইয়াতকৈ যিহে তেওঁ আহিছে তিলেশ্বৰী বৰুৱা কোনটো তেতিয়া হাত এৰিবিলাক পৰিব তাতে পেলাই দিব তাতে শেষ হৈ গৈছে। গুলি মাৰিলে তাৰপিছত গুলিবাৰ গুলি মাৰ আমাৰ হেৰি হৈছিলে, আপুনি ওচৰত আছিলে? নিশ্চয় দেখিছে, নিশ্চয়। কেৱল ইমানেই নহয়, আজিও চৰম উপেক্ষিত শ্বহীদ তিলেশ্বৰী বৰুৱাৰ পৰিয়াল। চৰকাৰে বিভিন্ন সময়ত প্ৰতিশ্ৰুতি দি আহিছে যদিও আজিও মদ বিক্ৰী কৰি জীৱন নিৰ্বাহ কৰে দুৰ্ভগীয়া পৰিয়ালটোৱে। বংশৰ বহুতো অৱস্থা পাতি বেয়া। চৰকাৰী ফালৰ পৰা কিবা সুবিধা পাইছেনে এতিয়া? বৰ্তমানলৈকে এতিয়ালৈকে আমি পোৱা নাই, ঘোষণা আমি শুনিছো। ইফালে আত্মবলিদানেৰে দেশৰ স্বাধীনতা আজুৰি অনা বীৰ বীৰাংগনাসকলক সশ্ৰদ্ধ স্মৰণ কৰে ৰাজ্যবাসীয়ে। গহপুৰত কনকলতা আৰু মুকুণ্ড কাকতিৰ চৰিত্ৰ ৰূপায়ণ কৰি উপস্থিত লোকক আপ্লুত কৰে কণ কণ ছাত্ৰ ছাত্ৰীসকলে। ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজ আৰু গহপুৰৰ পৰা ৰমেন বৰা, নিউজ 18, অসম, নৰ্থ ইষ্ট।